নমস্কাৰ বন্ধু বান্ধৱসকল, পুনৰ আহিছোঁ নতুন এটা ভিডিঅ' লৈ। আশা কৰোঁ আপোনালোক সকলো ভালে আছে। আহক তেনেহ'লে ভিডিঅ'টো আৰম্ভ কৰোঁ। এয়া চাওক, মই নহৰু এনেদৰে বাকলি গুচাই এখন ডলাত শুকাবলৈ দিছোঁ। প্ৰায় এদিনো নিদিওঁ, অলপ দুপৰীয়া সময়ত আধা দিনৰ কাৰণে দিম। আৰু লগতে পকা জলকীয়াৰ ঠাৰিকেইটা গুচাই এনেদৰে এইখিনিও এদিনত শুকাবলৈ দিম। এতিয়া মই এইখিনি আচাৰ বনাবৰ বাবে বগা সৰিয়হ, অলপ মিঠি বেছি হ'লেও তিতা হ'ব, সেইকাৰণে আজৱাইন আৰু চফ এনেদৰে আৰু লগতে ক'লা সৰিয়হ মই ৰেডি কৰি লৈছোঁ। এতিয়া এইখিনি মই এখন কেৰাহী বা টাৱাত ভাজিম অলপ। এয়া চাওক, মই এখন কেৰাহী এনেদৰে গৰম কৰি লৈছোঁ। এতিয়া ইয়াত মই মোৰ যিখিনি মছলা মই ৰেডি কৰি থৈছোঁ আচাৰৰ কাৰণে, সেইখিনি মই ইয়াত দি দিছোঁ আৰু এইখিনি মই ভালদৰে ভাজিম। অকণমান ৰঙচুৱা ৰং এটা আহাকৈ, আৰু যাতে ইয়াৰ ভিতৰৰ মইশ্চাৰটো নাইকিয়া হৈ যায়, নহ'লে আচাৰখিনি যদি এনেদৰে দি দিওঁ বেয়া হৈ যাবও পাৰে। সেইকাৰণে ইয়াৰ ভিতৰৰ মইশ্চাৰটো নাইকিয়া কৰিবলৈ অলপ এনেদৰে ভাজি ল'ম। আৰু চাওক, মোৰ এই মছলাখিনি প্ৰায় ভজা হৈ গৈছে। বেছি ভাজিলেও মছলাখিনি তিতা হৈ যাব, কাৰণ জ্বলি যাব। এতিয়া এইখিনি মই এখন প্লেটত এনেদৰে উলিয়াই ল'ম আৰু ভালদৰে কেৰাহীখন আকৌ অলপ চাফা কৰি ইয়াতেই মই এতিয়া সৰিয়হৰ তেল গৰম হ'বলৈ দিম। মই প্ৰয়োজন অনুসৰি দিছোঁ, যিহেতু মোৰ যিমান পৰিমাণৰ নহৰু আৰু জলকীয়া আছে সেই হিচাপে মই তেলখিনি দিছোঁ। এইখিনি এতিয়া মই গৰম হ'বলৈ দিম, অলপ ধোঁৱা ওলাই যোৱাৰ সময়ত মই এতিয়া ইয়াত নহৰুখিনি এনেদৰে দি দিম আৰু এইখিনি অলপ সময় মই সিজিবলৈ দিম। যিহেতু মই 2-3 দিনতে আচাৰখিনি খোৱাৰ বাবে ৰেডি কৰিব বিচাৰোঁ, সেয়ে যদি বোলে বেছি দিন হ'লেও কথা নাই, তেতিয়া মই ৰ'দত অকণমান সময় এনে তেলত দি ৰ'দত দি হ'লেও মই খাব পৰা কৰিব পাৰোঁ। কিন্তু যিহেতু মই 2-3 দিনতে খাব পৰা কৰিব বিচাৰোঁ, সেইকাৰণে মই ইয়াত অলপ 5 মিনিটমান মই ইয়াত তেলত এনেদৰে ভাজি ল'ম। এতিয়া ইয়াত মই ৰেডি কৰি থোৱা পকা জলকীয়াখিনি ইয়াত মই এতিয়া দি দিম, যাতে নহৰু আৰু পকা জলকীয়াখিনি ভালদৰে ইয়াতে তেলত অলপ সিজি যায় বা অলপ ভাজি ল'ম, যাতে সোনকালে খাব পৰা কৰিব পাৰোঁ। এয়া চাওক, পকা জলকীয়াখিনি দি দিছোঁ আৰু এটা ধুনীয়া গোন্ধ এটা আহি গৈছে ইয়াতে। পকা জলকীয়াৰ ঠাৰি এডাল ক'ৰবাৰ পৰা দেখা যেন লাগিলে, সেইকাৰণে এডাল ছাইড কৰি লৈছোঁ। এয়া চাওক, এনেদৰে অলপ দেৰি এনেদৰে লৰাই ভাজি লোৱাৰ পাছত প্ৰায় হৈছে, সময় হৈ গৈছে ধুনীয়াকৈ এনেদৰে। এতিয়া মই এইখিনি এটা বাতিত বা এটা বাউলত মই ধুনীয়াকৈ উলিয়াই লৈ অলপ দেৰি ঠাণ্ডা হ'বলৈ দিম। সেয়া চাওক, এইখিনি এনেদৰে উলিয়াই লৈ এতিয়া মই অলপ দেৰি ঠাণ্ডা হ'বলৈ দিম, যিহেতু গৰমে মছলাখিনি দি দিলে অলপ বেয়া হ'ব। এতিয়া মোৰ মছলা প্ৰায় এনেদৰে অলপ ঠাণ্ডা হৈছে, বেছি ঠাণ্ডাও নহয়, অলপ গৰম হৈ থাকিব লাগে। এতিয়া মই ইয়াত কাশ্মীৰী মিৰ্চৰ 2 চামুচ এনেকৈ দি দিম ৰঙৰ কাৰণে অলপ, আৰু লগতে হালধি 1 চামুচ, আৰু ইয়াত আমচুৰ পাউডাৰ 1 চামুচ, যাতে অলপ টেঙা ভাৱ এটা টেষ্ট এটা আহক, আৰু অলপ ভজা জিৰা, আৰু লগতে মই ৰেডি কৰি থোৱা মছলাখিনিৰ গুড়ি। মই বিশেষ গুড়ি কৰি দিয়া নাই, যিহেতু বেছি গুড়ি হৈ গ'লে মই বৰ ভাল নাপাওঁ। অলপ গোটা হৈ থাকিলে মোৰ ভাল লাগে, সেয়ে মই একেবাৰে গুড়ি কৰি পেলোৱা নাই। এতিয়া এইখিনি ভালদৰে মই মিক্স কৰি লৈছোঁ।
ৰংটো আহিছে যেহেতু কাশ্মীৰী মিৰ্চো দিছোঁ ইয়াত গোন্ধ এটাও আহিছে ধুনীয়া আপোনালোকে দেখা পাইছে মই কেনে ধৰণে বনাইছো আশা কৰো আপোনালোকে মোৰ ভিডিঅ'বোৰ চাই ভাল পাইছে এতিয়া মই ইয়াত অলপ গোটা সফ লগতে অলপ কালজিৰা গোটাকে দি দিম যাতে গোটা গোটা অলপ থাকিলেও ভাল লাগে কালজিৰা অলপ এনেদৰে দি দিছো আৰু লগতে ভিনেগাৰ 1 চামুচ দিছো যাতে ভিনেগাৰটোৱে আমি দীঘলীয়া সময়ৰ প্ৰিজাৰ্ভেশ্যন কৰিবৰ কাৰণে আমাক বেয়া কৰি নেপেলাই আসলে প্ৰিজাৰ্ভ কৰিবলৈ সুবিধা হয় আৰু লগতে নহৰুখিনি গলি যোৱাটো ই সহায় কৰিব সেয়ে মই অলপ ভিনেগাৰ দি দিছো এতিয়া মই ইয়াত প্ৰয়োজন অনুসৰি নিমখ দিছো আৰু এতিয়া এইখিনি ভালদৰে মিক্স কৰি লম এয়া সক মোৰ নহৰু আচাৰ ৰেডি হৈ গৈছে মই এনেদৰে বয়ামত ভৰাইও থৈছো আশা কৰো আপোনালোকে মোৰ ভিডিঅ'টো চাই ভাল পালে আৰু যদি এনেকুৱা ধৰণৰ ভিডিঅ' চাই থাকিব বিচাৰে তেনে প্লিজ চেনেলটো সাবস্ক্ৰাইব কৰি দিব ধন্যবাদ